পূব কলগাছিয়া প্রাথমিক বিদ্যালয়ের প্রধান শিক্ষয়িত্রী হনুফা খাতুনৰ না ভূত না চুত কাণ্ড। ছাত্র ছাত্রীৰ দ্বাৰা কৰালে মাটি কটা, টয়লেট চাফা আৰু কাম। ক্ষুদ্ৰ অভিভাৱক ছাত্র ছাত্রী বাতৰি সংগ্ৰহ কৰা সাংবাদিকৰ লগত কৰিলে অভব্য আচৰণ। কলগাছিত 1784 নং পূব কলগাছিয়া প্রাথমিক বিদ্যালয়ের প্রধান শিক্ষয়িত্রী হনুফা খাতুনৰ এক না ভূত না চুত কাণ্ডই সকলোৰে চকু কপালত তুলিছে। রাজ্য শিক্ষা বিভাগে ছাত্র ছাত্রীক গুণগত শিক্ষাৰ শিক্ষিত কৰিবলৈ বিভিন্ন কৌশল অবলম্বন কৰি থকাৰ বিপৰীতে শিক্ষয়িত্রীগৰাকীয়ে বিদ্যালয়ৰ কণ কণ ছাত্র ছাত্রীৰ দ্বাৰা বিদ্যালয় মাটি পেলোৱা, টয়লেট চাফা আৰু আদি কামত নিয়োগ কৰি ছাত্র ছাত্রীক হাৰাশাস্তি কৰি থকাৰ অভিযোগ উত্থাপন হৈছে। ফলত শিক্ষয়িত্রীগৰাকীৰ বিৰুদ্ধে ক্ষুদ্ৰ হৈ পৰিছে অভিভাৱকসকল। ঘটনা সংক্রান্তত বিদ্যালয়খনত সাংবাদিকৰ উপস্থিতি হৈ বাতৰি সংগ্ৰহ কৰিবলৈ ধৰোঁতে প্ৰধান শিক্ষয়িত্রী হনুফা খাতুনে সাংবাদিকৰ লগত অসভ্য আচৰণ কৰাৰ লগতে ভিডিঅ' সংগ্ৰহত বাধা প্ৰদান কৰে। ৰাইজে ঘটনা সন্দৰ্ভত তদন্ত সাপেক্ষে শিক্ষয়িত্রীগৰাকীৰ বিৰুদ্ধে বিহিত ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছে। কলগাছিয়াৰ পৰা মাইনুদ্দিনৰ ৰিপৰ্ট, দি পাব্লিক নিউজ। আমি তিনটে চাৰিটা মান লৰা সুধিম, আপুনি কাম কৰাইছে নে নাই? গাৰ্জেনো কিয় দম দিছে? ল'ৰা ছোৱালীক কাম কৰাইছে, মাটি কটাই আছে আর লেট্রিন চাফা করা, আর আপনার ভাত টাইমত নিদিয়ে, ভাত জিরণি দেওয়ার পিছতো কাম করা, এনে এনে চলি আছে। তাৰণে আজি আমাৰ সৰু ল'ৰাটো ঘৰত যায় মোক কৈছে যে আবা স্কুলততো বাইদেউ কাম কৰাই থাকে, সদায় ক্লাছ নকৰায় আৰু খোৱা দোৱা ঠিকমতে নিদিয়ে, ভাত অলপতে দিয়ে, এনে এনে কৈ আছে। সেইকাৰণে আমি স্কুলত আহিছোঁ, বাইদেউ খুদলোঁ, তো বাইদেউ সোমাব নিদিয়ে আৰু কথা ক'ব নিদিয়ে বাইদেউ লগত। স্কুলত সোমোৱাৰ পিছততো বাইদেউ পুৰা হুলস্থুল আৰম্ভ কৰি দিছে, আমাক সোমাব নিদিয়ে, ল'ৰা ছোৱালীবিলাক সবকেইটা ৰুমত লৈ গৈছে, ক'ব নিদিয়ে, এনে কৰি আছে। গাৰ্জেনকতো বহুত বেয়া ব্যৱহাৰ কৰিছে। এটা ল'ৰাই অভিযোগ কৰিছে, অভিযোগ কৰাৰ পিছত সেইটো সেই ল'ৰাটোৰ মাকক পুৰা দম দিছে যে আপোনাৰ ল'ৰা কি হ'ব আপুনি চাব। আৰু বিভাগৰ কৰ্তৃপক্ষক আহ্বান এইটো জনাম যে স্কুলটোৰ বিষয়টো অলপ তদন্ত কৰক ভালকৈ, আৰু ভালকৈ ক্লাছ কৰক, আৰু আপোনাৰ এইটো কওঁ যে ল'ৰা ছোৱালীবিলাক যদি কাম নকৰে, এইটোৱে আমি অনুৰোধ জনাওঁ। আৰু মনিরুদ্দিন মন্ডল স্কুলত তাৰমানে বহুদিনৰ পৰাই মানে অভিযোগ এনেকুৱা শুনি আছোঁ যে খোৱা লোৱা ঠিক মতো নিদিয়ে, আৰু ক্লাছ পাতিও সেনেকুৱা নকৰে, আৰু গুলুমুলু কৰি থাকে। আৰু মেডামজনীৰ বোলে কেতিয়াবা শুনিছোঁ যে নামটো শুদ্ধ কৰি লিখিব নাজানে, সেনেকৈ কৈছে। অঁ এই আমাৰ হেডমাষ্টৰনীজনী বিল্ডিঙৰ তলৰ পৰা বোলে মাটি আনি বহুতখিনি পেলাইছে, সেনেকৈ কৈছে আমাক। আমিতো ইয়াতে মানে আগুন লাগিছিল, জুই লাগিছিল যে তাতে আহিছিলোঁ, তাৰে পৰা শুনিলোঁ আৰু আহিছিলোঁ। এতিয়া আচলতে
অভিযোগৰ কাৰণে মই আহা নাছিলো কিন্তু তাতে শুনিলো এটো কথা যে ঠুকমতে খোৱালোৱাও নিদিয়ে আসলতে এই লৰা ছোৱালীৰ গাৰ্জেনবিলাকৰ আপত্তি যে এই মিষ্টেছক হেডমিষ্টেছক বদলি কৰিব লাগে আসলতে এল পি স্কুলৰ বোলে হেৰি মানে কমন কমনৰ যিবিলাক সেইবিলাক বোলে পঢ়া শুনা কৰায় আৰু ওপৰৰ ক্লাছত কৰিবও নোৱাৰে এইটো সিহঁতে আচলতে ক'ব পৰা নাই আচলতে মই মোৰ ল'ৰা ছোৱালী নপঢ়ে কিন্তু মোৰ নহয় বেলেগৰ হ'লেও মোৰে হয় সেইটোৱে কথা অঁ এতিয়া ল'ৰা ছোৱালীয়ে ভয় পায়ে আছে ভিতৰত যাওঁতে যদি মাৰ দূৰ কৰে কিবা কৰে সেইটোৱে ভয় পায়ে আছে ল'ৰা ছোৱালীবিলাকে অসম চৰকাৰৰ কি সপোন জনাব আপুনি এইটো শুদ্ধ যিটো মানে উচিত তদন্ত কৰি মানে যিটো মানে ভাল হয় সেইটোৱে কৰি দিয়ক আমাৰ ক্লাছ কৰাবাদ বালিকাত হৈছে আৰু যে তাৰমানে ফুল বাগান কৰিব ফুল বাগান কৰাৰ যোনটো সেই বাছ কিনে হান না সেই বাড়ি বাড়ি পাঠাই দিছে বোলে হান ক্লাছ কৰাবাদ দে নিয়ে যে বাচ্চা এনেই হগা ওইটা বেড়া দিব আৰু স্কুলে মেলা ইয়া চাল তাৰমানে যে লোহা টোহা চাল সেনে মেলা ঠেৰ 8,000 ঠেৰ বোলে বেচছে সেনেদে কোনো কাম কৰে না স্কুলে একাউণ্ট কৰবাৰ নিকে দিছে আৰু যিমকে সেই একাউণ্টৰ টাইমে 10 টাকা কম দিছিলাম কৈছিলাম যে থাকে আঙো গেদাৰ কামে কৰে হান না তেলে 10 টাকা বা 20 টাকা কম নিন 1 টাকা কম নিছিল না ফিক্সড হৈ দেশ হৈ দে নাক চাল আৰু যদি কোনো ইয়াৰ যোনতে কোনো কথা গাৰ্জেন তৰফৰ পৰা আই হেৰে যদি হেৰে জিজ্ঞাসা কৰা হয় সেই অপমান কৰি দে তাৰমানে যে কিবা ব্যৱহাৰ কৰে আৰু পুলহান যদি আহে তাৰ পৰৱৰ্তী আমি যদি কৈ আমি আজকে কৈ দিছি ইয়াৰ পৰা আমাৰ যদি বাচ্চা কাছে এই স্কুলে থাকে কিন্তু হেডৰ কোনো গুৰুত্ব দিব না আৰু টাচদা টাচদা কথা কৈ আহি থাকো তোৰ মায়েটা কৈছে তোৰ বাপে হেৰে এনে বুজিছে সাংবাদিকে জনাইছে এৰম এৰম ব্যৱহাৰ কৰি আহি থাকে মাষ্টাৰটা বদলাই দিলেই বেছি ভালো হয় কাৰণ এই চহীটাও কৰবাৰ জানে না তাৰমানে আমাৰ পোলাৰে আছো দিনা চালে এই স্কুলতে মার্কশিট দিছাল একবার যে মার্কশিট এবছরের শেষে হে মার্কশিটের মধ্যে বলে ই করছাল সই করে দিছাল এর নাম হচ্ছে হুনু মই এটাই গম পালো কথাটো মই তো গম পোৱা নাই আচ্ছা ঠিক আছে আমি পূব কলগাছিয়া যিখন এল পি স্কুল সেই এল পি স্কুলখনত আমাৰ এছ আই আছে ফিল্ড লেভেলৰ মানুহ তেখেতক মই পঠিয়াই দিম পঠিয়াই দি পেলাই মই কি হৈছে আচলতে ফিল্ড লেভেলত কি হৈছে সেইটো এনকোৱাৰি কৰাৰ মানে ব্যৱস্থা কৰিম আৰু তেওঁ কি অমাৰ্জিত কথা ব্যৱহাৰ কৰিছে বা কি কৰিছে তেওঁ ফিল্ড লেভেলত সেইখিনি কথা সেইবোৰ বাহিৰ হ'ব তদন্তত বাহিৰ হ'ব তেখেতক তদন্ত কৰাৰ কাৰণে মই হেৰি দিছোঁ মই নিৰ্দেশ দিছোঁ আৰু তেখেতে সেইখিনি মধ্যাহ্ন ভোজনেই হওক বা অন্যান্য যিখিনি হেৰি আছে খেলি মেলি আছে সেইখিনি খেলি মেলি তদন্তত বাহিৰ হ'ব ফিল্ড লেভেলত তদন্ত সেইখিনি কথা ওলাই পৰিব যোৱা বছৰ কি কৰিছিলে এই বছৰ কি কি হৈছে সেইখিনি ওলাই পৰিব ছাত্ৰ ছাত্ৰীহঁতক সুধিলে গাৰ্জেনক সুধিলে অভিভাৱক সুধিলে বা হেৰি সুধিলে সবখিনি কথা ওলাই পৰিব গোটেইখিনি গতিকে মই তেখেতক তদন্ত কৰাৰ কাৰণে নিৰ্দেশ দিছোঁ তেখেতে যাব গৈ পেলাই গোটেইখিনি কথা তেওঁ তদন্ত কৰিব আৰু আমাক ৰিপৰ্ট কৰিব তেওঁ। Thank you.